প্ৰখৰতে আপোনাৰ কোমল ছালখনত বিশেষ প্ৰভাৱ পেলাব পাৰে। ঘৰতে কিছু উপকৰণ ব্যৱহাৰ কৰি নিজৰ ছালখনক আপুনিও কৰি তুলিব পাৰে উজ্জ্বল। নমস্কাৰ, প্ৰাগ নিউজ দস্তৰ বিশেষ অনুষ্ঠান লাইফষ্টাইললৈ আপোনালোক সকলোকে স্বাগত। সকলোৰে গৰমৰ দিনটোত মুখখন পাত্ৰমানে আমি যত্ন লওঁ, যদিও হাত ভৰি যত্ন লোৱাত প্ৰায়ে অৱহেলা কৰোঁ। সাধাৰণতে গৰমকালি মুখৰ ছালখন সুৰক্ষাৰ বাবে ছানস্ক্ৰীম বা কিছুমান প্ৰসাধন সামগ্ৰী সানিহে বাহিৰলৈ ওলোৱা হয়। চকুৰ সুৰক্ষাৰ ক্ষেত্ৰত ছানগ্লাছ পিন্ধি আমি বাহিৰলৈ ওলাওঁ, কিন্তু ইয়াৰ বিপৰীতে তুলনামূলকভাৱে আমি বেছিভাগ সময় হাত দুখনৰ সুৰক্ষাৰ বাবে কোনো যত্নই নলওঁ। ইয়াৰ ফলত গৰমৰ দিনত বাহিৰত ওলালে হাতখন ৰ'দে দহি ক'লা কৰি পেলায়। দীৰ্ঘদিন এনেদৰে অযত্নৰ ফলত ৰ'দে পোৰা হাতৰ ভয়াৱহ সমস্যাই দেখা দিব পাৰে। ইয়াৰ পৰা হাত সৰাৰ উপায় হিচাপে আমি কি কৰিব পাৰোঁ? আজি আমি লাইফষ্টাইলৰ এই খণ্ডটিৰ জৰিয়তে এই সমস্যাৰ সমাধান জানো আহক। প্ৰথমতেই মুখৰ পৰা ক'লা দাগ আঁতৰাবলৈ আপুনি এল'ভেৰাৰ সহায় ল'ব পাৰে। এল'ভেৰাই মুখৰ ক'লা দাগ আঁতৰোৱাত যথেষ্ট পৰিমাণে সহায় কৰে। দ্বিতীয়তে আমি খাবলৈ ব্যৱহাৰ কৰা চাহ অলপ গৰম পানীত চেকনিৰে চেকি সেই পানীখিনি অলপ সময় কপাহত লগাই মুখত থকা ক'লা দাগসমূহত লগাব পাৰোঁ। এনে কৰিলে ক'লা দাগসমূহ আঁতৰোৱাত সহায় হয়। তৃতীয়তে বিলাহীও আমাৰ ছালৰ বাবে যথেষ্ট উপকাৰী। ঘৰতে বিলাহীৰ পেষ্ট অলপ বনাই মুখত সানিলে ক'লা দাগ আঁতৰোৱাতো সহায়ক হয়। চতুৰ্থতে আমাৰ সকলোৰে ঘৰতে পোৱা মচুৰ দালিও ক'লা দাগ আঁতৰোৱাত যথেষ্ট সহায়ক হয়। মচুৰ দালিৰ পেষ্ট বনাই মুখত সানিলে ক'লা দাগ আঁতৰা হয়। আৰু এই সহজ উপায়কেইটাৰ পৰা সুফল লাভ কৰিবলৈ আপুনি নিয়মীয়াকৈ প্ৰায় এমাহ কৰিব লাগিব। উল্লেখ্য যে ছাল উজ্জ্বল আৰু সতেজ কৰি ৰাখিবলৈ হ'লে আমি ছালৰ যত্ন লোৱাটো অত্যন্ত প্ৰয়োজনীয়। ছালখন শুকান হ'বলৈ নিদিয়াটোৱে ভাল। ইয়াৰ লগতে যিমান পাৰি মছলাজাতীয় খাদ্য সেৱনৰ পৰা নিজকে বিৰত ৰাখিব লাগিব। আনহাতে সেউজীয়া শাক পাচলি আৰু পানী খোৱাটো দৈনন্দিন অভ্যাসলৈও পৰিণত কৰিব লাগিব। দেখিব তেতিয়া আপুনি সুন্দৰ হোৱাৰ লগতে সুস্বাস্থ্যৰো অধিকাৰী হৈছে। গতিকে প্ৰখৰ ৰ'দে যদি আপোনাৰ কোমল ছালখনক এনেদৰে প্ৰভাৱ পেলায়, আপুনি ঘৰুৱা এইসমূহ উপকৰণ ব্যৱহাৰ কৰি আপুনি আপোনাৰ ছালখন উজ্জ্বল কৰি তুলিব পাৰে। আপোনাৰ দৈনন্দিন তালিকাখনত এইকেইটাও ঘৰুৱা উপায় সন্নিৱিষ্ট কৰক। দেখিব আপোনাৰ ছাল উজ্জ্বল হৈ পৰিছে।